হাই ফ্ৰেণ্ড মই লখিমী ঘৰৰ গৃহণী চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ মই মণি প্লেণ্ট মৰি মৰি যোৱা মণি প্লেণ্ট কিদৰে বচাব পাৰি তাকে আপোনালোকক দেখুৱাবলৈ আহিলোঁ মোৰ বেলকনিত ঢেৰ মণি প্লেণ্ট লাগিছিলে কিন্তু কি হ'ব সিহঁতৰ চেহেৰা বেয়া হৈ গ'ল গোটেই পাতবোৰ পচি গ'ল ঠাৰিবোৰো ক'লা পৰি গ'ল মই তেতিয়া কি কৰিলোঁ যি কেডেল বাচি আছিলে সিহঁতক এনেদৰে আনি বটলত ভৰাই থ'লোঁ কাটি কাটি বৰ সুন্দৰকৈ ধুনীয়াকৈ বটলত ভৰাই থ'লোঁ দেখিছেনে ফ্ৰেণ্ড তাৰপিছত মোৰ ছোৱালীয়ে সেইদিনা আহি ক'লে মা এডাল ষ্টিকত নাৰিকলৰ ৰছী যদি আছে ধুনীয়াকৈ এডাল ষ্টিকত তুমি এনেদৰে বান্ধি টাব এটা আনি ধুনীয়াকৈ তাত মাজত পুতি দিবা বৰ ধুনীয়াকৈ ওপৰলৈ বগাই যাব কিন্তু ঘৰতে আছিলে নাৰিকলৰ ৰছী তাই সেই ষ্টিকডালত ধুনীয়াকৈ এনেকৈ পেচাই পেচাই ধুনীয়াকৈ তাই এনেকৈ বান্ধি থৈ গ'ল কিমান ধুনীয়াকৈ মজবুতকৈ ধুনীয়াকৈ তাই লাঠিডাল এনেকৈ বনাই থৈ গ'ল দেখিছেনে কিনি আনিব পাৰি কিন্তু ঘৰত বনোৱাৰ সমান কিবা হ'ব জানো কওক মই ধুনীয়াকৈ টাব এটাত মাটি ভৰাই সাৰ অকণমান দি ঘৰত যিকেইডাল পুলি মানে ঠাৰি আনি মই পানীত ৰুইছিলোঁ সেইকেইডাল আনি চাৰিওফালে মই টাবটোৰ চাৰিওফালে এনেদৰে গোলকৈ মই ৰুই দিলোঁ চাৰিওফালে মই এনেদৰে পুতি দিলোঁ এতিয়া সৰু হৈ আছে যেতিয়া ডাঙৰ হ'ব বগাব ধুনীয়াকৈ নিজে ওপৰলৈ উঠি যাব এইখিনি সহায় কৰিলে মোৰ হাজবেণ্ডে আৰু ষ্টিকডাল বনোৱাত সহায় কৰিলে মোৰ ছোৱালীয়ে ফ্ৰেণ্ড মণি প্লান ৰুলে সদায় পইচা দুটা মাটিত পুতিব আজিলৈ আহোঁ মণি প্লাণ্ট যেতিয়াই ৰুব মাটিত খুচুৰা পইচা দুটামান পুতি দিব কাৰণ মণি প্লান সুখ আৰু সমৃদ্ধিৰ প্ৰতীক মণি প্লাণ্টত পইচা নালাগে হয় কিন্তু মণি প্লান্ত ঘৰত থ'লে বা বেলকনিত থ'লে ভালকৈ যদি যত্ন লয় ই হয়তো পইচা অহা ৰাস্তাবোৰ মুকলি কৰি দিয়ে হয়নে নহয় ধন্যবাদ ফ্ৰেণ্ড আজিলৈ আহোঁ